টু মাই ইউটিউব চ্যানেল গুড গাইডস। গুড গাইডস আজিৰে নতুন ভিডিও টুলে আপোনাক আকৌ এবাৰ স্বাগত জনাইছো। তো গাইস, আজিৰে ভিডিওটোৰ জৰিয়তে আমি আলোচনা কৰিবলৈ গৈ আছো 2022 চনত অনুষ্ঠিত হ'বলগীয়া হাই স্কুল শিক্ষান্ত চূড়ান্ত বৰ্ষৰ পৰীক্ষা আৰু হাই মাদ্ৰাছা বৰ্ডৰ যি চূড়ান্ত বৰ্ষৰ পৰীক্ষা হ'ব, সেই দুটা পৰীক্ষা বৰ্ডৰ ইংৰাজী বিভাগৰ যি চিলেবাছ আছে, সেৱাই প্ৰদান কৰা সেই চিলেবাছ সম্পৰ্কে। সেয়েহে সময় নষ্ট নকৰাকৈ বলক আজিৰ ভিডিঅ'টো আলোচনা কৰোঁ। তো আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে, ছাবজেক্ট হৈছে ইংলিছ ছেকেণ্ড লেংগুৱেজ, ছাবজেক্ট কোড C1। ক্লাছ টেনৰ বাবে থিয়ৰি মাৰ্কছ থাকিব 90 আৰু ইণ্টাৰনেল এছেছমেণ্ট মাৰ্কছ থাকিব 10 = 100। তাৰপিছত সময় থাকিব 3 আৱাৰ্ছ আৰু পাছ মাৰ্ক 30, পাছ মাৰ্ক ইন ৰিটেন এক্সামিনেশ্যন 27, কিন্তু এই পাছ মাৰ্কৰ ভিতৰত আপুনি 27 লিখি পাব লাগিব। তাৰপিছত যদি আমি পোৰ্চ সম্পৰ্কে আগবাঢ়োঁ, তেনেহ'লে ছেকশ্যন এ লেছন বা ইউনিটৰ নাম আৰু এইফালে মাৰ্কছ কিমান থাকিব ফাইনেলত সেই সম্পৰ্কে লিখা আছে। আপোনালোকে দেখিছে যে ছেকশ্যন এইট আছে ৰিডিং কম্প্ৰেহেনশ্যন টু প্ৰ'জ পেজেছেছ অন চিন এনাদাৰ আনচিন। ইয়াতে আপুনি কম্প্ৰেহেনশ্যন আহিব, তো ইয়াতে পেছেজ আহিব দুটা, এটা হ'ব চিন আনটো হ'ব আনচিন। এটা আপোনাৰ কিতাপৰ পৰা উঠাই দিয়া হ'ব য'ত পাঁচ মাৰ্ক থাকিব, আৰু এটা য'তৰ পৰা সিহঁতে দিব পাৰে বা গ্ৰামাৰৰ পৰাও দিব পাৰে, তাতো পাঁচ মাৰ্ক থাকিব। এই দুটা মিলি হ'ব 10 মাৰ্কছ। তাৰপিছত বি ছেকশ্যনত আছে ৰাইটিং, ট্ৰেঞ্চলেশ্যন থাকিব, ছাবষ্টেঞ্চ ৰাইটিং থাকিব, প্ৰ'জ থাকিব, এছে থাকিব, ষ্টৰী ৰাইটিং থাকিব, লেটাৰ ৰাইটিং থাকিব, ৰিপৰ্ট ৰাইটিং থাকিব, এই সকলোখিনি মিলি থাকিব 17 মাৰ্ক। 6+6+5 এই গোটেইখিনিত আপোনালোকে কিন্তু অপশ্যন পাব, অৰ্থাৎ অ'ৰ পাব। এটা নকৰিলে ধৰি লওক আপুনি ট্ৰেঞ্চলেশ্যন আৰু ছাবষ্টেঞ্চ ৰাইটিং দুটাৰ অপশ্যন দিয়া থাকিব, আপুনি যিকোনো এটা কৰিলেই হ'ল, অথবা এছে ৰাইটিং আৰু ষ্টৰী ৰাইটিং এই দুটাৰ যিকোনো এটা অপশ্যন দিয়া থাকিব, আপুনি যিকোনো এটা কৰিলেই হ'ল। তাৰ পিছৰ ছেকশ্যনটো হৈছে গ্ৰামাৰ, অতি গুৰুত্বপূৰ্ণ ছেকশ্যন HSLCৰ কাৰণে। আপোনালোকে দেখি আছে অল দ্য গ্ৰামাৰ পৰ্চন অফ ক্লাছ 9 এণ্ড ডিটাৰমিনাৰ ট্ৰেন্স ফৰ্মছ ভইচ নেৰেশ্যন প্ৰিপজিশ্যন ভকেবুলাৰী চেণ্টেছিছ অফ চেণ্টেঞ্চেছ ভাৰ্ব ফ্ৰেজেছ চেণ্টেঞ্চ কাৰেকশ্যন ক্লজ মডেলছ এক্সেট্ৰা, এই সকলোখিনি মিলি আহিব আপোনাৰ 20 মাৰ্ক। এই গ্ৰামাৰৰ ফাৰ্ষ্ট ছেকশ্যনখিনিত 20 মাৰ্ক আহিব। তাৰপিছত টেক্সট বুক বা লিটাৰেচাৰত ভাগ দুটা কৰিছে, এটা হৈছে প্ৰ'জ আনটো হৈছে পয়েট্ৰি। তো প্ৰ'জত আহিব এ লেটাৰ টু গড নেলচন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম, এই দুটা চেপ্টাৰ মিলি আহিব আপোনাৰ 15 মাৰ্ক। তাৰপিছত গ্লিম্পেছেছ অফ ইণ্ডিয়া, গ্লিম্পেছেছ অফ ইণ্ডিয়াৰ যিটো চেপ্টাৰ আছে টি ফ্ৰম এছাম, এই চেপ্টাৰটোৰ পৰা আহিব আপোনাৰ 6 মাৰ্ক। এইখিনি আহিব প্ৰ'জৰ পৰা লিটাৰেচাৰৰ। তাৰপিছত পয়েট্ৰি ছেকশ্যনৰ পৰা আহিব এ টাইগাৰ ইন দ্য জু, দ্য টেল অফ কাষ্টাৰ্ড দ্য ড্ৰাগন, এই দুটাৰ পৰা আহিব 12 মাৰ্ক। আৰু ছাপ্লিমেণ্টেৰী ৰিডাৰ যেখন আছে ফুটপ্ৰিণ্টছ উইদাউট ফিট, সেইটোৰ পৰা আহিব দ্য মিড নাইট ভিজিটৰ আৰু দ্য ফুটপ্ৰিণ্ট উইদাউট ফিট, এই দুটা মিলি আহিব 10 মাৰ্ক। এইখিনিৰ টোটেল মাৰ্ক হ'ব 90। আৰু ইণ্টাৰনেল এছেছমেণ্ট যিটো আপোনাৰ স্কুলে ল'ব, অৰেলো ল'ব পাৰে বা প্ৰেক্টিকেলো দিব পাৰে, তাত দিয়া থাকিব 10 মাৰ্ক = 100 মাৰ্ক। গ্ৰেণ্ড টোটেল হ'ব 100। এইখিনি আছিল আজিৰ ভিডিঅ'ৰ আলোচনাৰ বিষয়। আশা কৰোঁ আপুনি চিলেবাছখন বুজি পাইছে। আপুনি যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো ভিজিট কৰিছে, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ ছ' মাছ ফৰ ৱাচিং দিছ।